ঢেকিয়াজুলি সমষ্টিৰ মিঠা আম বাঙালী গাঁৱত পথ নিৰ্মাণৰ দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈছে ঠিকাদাৰৰ বিৰুদ্ধে। প্ৰাপ্ত অভিযোগ অনুসৰি উক্ত পথৰ ঠিকা লাভ কৰা ঠিকাদাৰগৰাকীয়ে চেণ্ট গ্ৰেভেলৰ পৰিৱৰ্তে অতি নিম্নমানৰ বালি ব্যৱহাৰ কৰি মইমতালিৰে চলাই গৈছে নিৰ্মাণ কাৰ্য। ইয়াকে লৈ ঠিকাদাৰগৰাকীৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিল স্থানীয় ৰাইজ। বুধবাৰে ক্ষোভিত ৰাইজে দাবী কৰিলে উচ্চ পৰ্যায়ৰ তদন্তৰ। ইয়াৰ ক্ষেত্ৰত কি কম, এতিয়া দুৰ্ভাগ্যবশত মানে ইমান দিন ধৰি ৰাস্তাৰ অপেক্ষাত আছিলোঁ, ৰাস্তা দিছে এতিয়া চৰকাৰে, ভালেই, ভাল কথা। ৰাইজৰ এটা কমপ্লেইন আহিছে যে ইয়াত 60% চেণ্ড গেবেল হ'ব লাগে, 40% বালি হ'ব লাগে। ইয়াততো 60% 70% বালি আছে, 30% আপোনাৰ পাথৰ চেণ্ড গেবেল আছে, বালিৰ লগত মিহি পাথৰটো পাই যায়, সেইটোৱে আহিছেগৈ। ৰাইজৰ উজৰ আপত্তিৰ কাৰণে আপোনালোকক মাতিলোঁ। এতিয়া চৰকাৰে দেখক, আমাৰ MLA, আমাৰ মাননীয় আমাৰ মাননীয় অশোক সিংহাল ডাঙৰীয়া মন্ত্ৰী, তেখেতক আমি আপোনালোকৰ থ্ৰুদি জনাইছোঁ যাতে ইয়াত উচিত ব্যৱস্থা কৰি দিয়ে, যাতে ভালকৈ ৰাস্তাটো হয়, তাৰ কাৰণে আপোনালোকৰ ওচৰত মই জনালোঁ। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্যৰ ৰিপৰ্ট, অসম আদিত্য।